নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম জিকি আসাম চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আগন্তুক আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভৱানন্দ পাঠক কোনজন অসমীয়া সাহিত্যিকৰ জন্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ভৱানন্দ পাঠক বাণীকান্ত কাকতিৰ ছদ্মনাম। নেক্সট প্ৰশ্ন, কাঞ্চন বৰুৱা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, ভুৱন মোহন বৰুৱাৰ ছদ্মনাম হৈছে কাঞ্চন বৰুৱা। নেক্সট প্ৰশ্ন, এখুত ককাইদেউ কোনজন সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, নৱকান্ত বৰুৱাৰ ছদ্মনাম হৈছে এখুত ককাইদেউ। নেক্সট প্ৰশ্ন, মনাই বৈৰাগী কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, মহেন্দ্ৰনাথ ডেকা ফুকনৰ ছদ্মনাম হৈছে মনাই বৈৰাগী। নেক্সট প্ৰশ্ন, কৃপাবৰ বেজবৰুৱা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, লক্ষ্মীনাথ বেজবৰুৱা হৈছে কৃপাবৰ বেজবৰুৱা ছদ্মনাম। নেক্সট প্ৰশ্ন, প্ৰিয় বন্ধু কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, প্ৰিয় বন্ধু ছদ্মনাম ভৱেন্দ্ৰনাথ শইকীয়াৰ। নেক্সট প্ৰশ্ন, স্বামী অভাগানন্দ কোনজন সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, চৈয়দ আব্দুল মালিকৰ ছদ্মনাম হৈছে স্বামী অভাগানন্দ। নেক্সট প্ৰশ্ন, এজন অসমীয়া কোনজন সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, সত্যনাথ বৰাৰ ছদ্মনাম হৈছে এজন অসমীয়া। নেক্সট প্ৰশ্ন, বিষ্ণুপ্ৰিয়া ঠাকুৰীয়া কোনজন সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, বিষ্ণুপ্ৰসাদ ৰাভাৰ ছদ্মনাম হৈছে বিষ্ণুপ্ৰিয়া ঠাকুৰীয়া। নেক্সট প্ৰশ্ন, বিহগুটি বৰা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ডক্টৰ বেণুধৰ শৰ্মাৰ ছদ্মনাম হৈছে বিহগুটি বৰা। নেক্সট প্ৰশ্ন, ভোলাই শৰ্মা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, ৰজনীকান্ত বৰদলৈ ছদ্মনাম হৈছে ভোলাই শৰ্মা। নেক্সট প্ৰশ্ন, শিলাভদ্ৰ কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, ৰেৱতী মোহন দত্ত চৌধাৰীৰ ছদ্মনাম হৈছে শিলভদ্ৰ। নেক্সট প্ৰশ্ন, নতুন কৃপাবৰ কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ৰত্নকান্ত বৰকটকীৰ ছদ্মনাম হৈছে নতুন কৃপাবৰ। নেক্সট প্ৰশ্ন, চি হৰ্ষ কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, আনন্দ চন্দ্ৰ আগৰৱালাৰ ছদ্মনাম হৈছে শ্ৰী হৰ্ষ। নেক্সট প্ৰশ্ন, বাপচন্দ্ৰ ভাগৱতী কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, শৰৎচন্দ্ৰ গোস্বামীৰ ছদ্মনাম হৈছে বাপচন্দ্ৰ ভাগৱতী। নেক্সট প্ৰশ্ন, ৰাচনা বৰুৱা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, বিৰিঞ্চী কুমাৰ বৰুৱাৰ ছদ্মনাম হৈছে ৰাচনা বৰুৱা। নেক্সট প্ৰশ্ন, শান্তনু তামুলী কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, প্ৰমোদ চন্দ্ৰ তামুলীৰ ছদ্মনাম হৈছে শান্তনু তামুলী। নেক্সট প্ৰশ্ন, কেৰপাই শৰ্মা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, বিনন্দ চন্দ্ৰ বৰুৱাৰ ছদ্মনাম হৈছে কেৰপাই শৰ্মা। নেক্সট প্ৰশ্ন, ধনবৰ কাই কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, মহিম বৰাৰ ছদ্মনাম হৈছে ধনবৰ কাই। নেক্সট প্ৰশ্ন, সোণাৰাম চান্দ কোনজন সাহিত্যিকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, হেমচন্দ্ৰ বৰুৱাৰ ছদ্মনাম হৈছে সোণাৰাম চান্দ।